ৰাতিপুৱা 6:22 আৰু মই ওলাইছো স্যার 2 কেজি দানা লৈছো এটো পলিশ হয় এটো স্পন্সৰ কাৰণে 80 টকা কেজি লয় দোকানৰ পৰা ললে আৰু বেক ললে একমান কম পাবো আৰু মই এই গৰিত মই এনেকৈ দি দিম গুটি পুখৰি এনেকৈ আপোনালোকে দি যাব গুটি এনেকৈ দি গুটি পুখৰিখিনি দি দিব লাগে নামি আৰু আপোনালোকে চেষ্টা কৰিব ৰাতিপুৱা আৰু গধূলি লৈ দিবলৈ দুপৰীয়া কেতিয়াও নিদিব এনেহলে পুনৰ আমাৰ পুনাবিলাকৰ ক্ষতি হ'ব পাৰে চাব মই যিহেতু অকলে ভিডিঅ' কৰোঁ সেইকাৰণে মই আগতে দানাটো দিলোঁ মাছৰ তাৰপিছত আপোনালোক মাছে কেনেকৈ লয় সেইটো দেখুৱাম বন্ধুসকল চাব পাৰে কেনেকৈ দানাটো লৈ আছে মাছে চাৰিওফালে চাওক একদম সুন্দৰকৈ ওপৰত দানাটো পানীৰ ওপৰত বাঢ়ি থাকে আৰু মাছে লওঁতে সুবিধা হয় আৰু বহু খুলি হৈ যেনেকুৱা তলত গুচি যায় চব মাছে নাখায় এইটো চব মাছ পোনাবিলাক যেতিয়া দানাটো আপুনি গোটেই পুখুৰীত দি দিব তেনেহ'লে তেতিয়া মাছবিলাক ওপৰত উঠি আহে চাওক কেনেকুৱা হ'ল আমি দুই মাহ আঢ়ৈ মাহ আগত স্পঞ্জটো এৰিছিলোঁ আৰু এতিয়া 2 লিটাৰ এৰিছিলোঁ গোটেই পুখুৰীত হৈ গ'ল পুখুৰী ইয়াতেই ভৰি গ'ল মাছটোৱে এতিয়া আমি এইবিলাক ৰাখিব নোৱাৰোঁ ইয়াত ইমান যিহেতু ইহঁত ইমান ৰাখিলে আপোনালোকৰ মাছৰ গ্ৰ'থটো নাহে আপোনালোকে এনেকুৱা যদি স্পঞ্জটো এৰিছে তেনেহ'লে এনেকুৱা যদি হৈ যায় গোটেই পুখুৰীত বেচি দিব পাৰে আৰু ময়ো বেচিবলৈ চেষ্টা কৰি আছোঁ বা 2-1 দিনত বেচিম 1,300 টকা 1,000 পোনত 300 টকা ফিংগাৰলাইন এনেকুৱা চাইজৰ হৈ গ'ল এনেকুৱা যিটো এইটো ফিংগাৰলাইন বুলি কয় এইটো ফিংগাৰলাইন চাইজৰ হৈ গ'ল আমি এইটো বেচিবলৈ 1-2 দিনত বেচি দিম আৰু কিমান টকা মই প্ৰথমতে স্পঞ্জটো এৰিছিলোঁ আৰু কিমান টকাৰ দানা খোৱালোঁ গোটেই এটা ডিটেইলছত ভিডিঅ' বনাম আৰু কিমান টকাত বনাবিছিলোঁ এটা ভিডিঅ' বনাম আপোনালোকে চাই থাকিব ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বহুত ধৰণৰ ভিডিঅ' এনেকুৱা পাবলৈ আপোনাৰ বেলটো বজাই দিব চ' বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।